Duldul Assam অসমীয়া ইউটিউব চেনেললৈ স্বাগতম যদি ভাল পাই সাবস্ক্ৰাইব কৰি দিব Welcome to my channel Duldul Assam বন্ধুসকল আজিও এটা ইন্টাৰেষ্টিং ভিডিও আপোনালোকৰ কাৰণে আনিছো আপোনালোকে যদি অনলাইন ইনকাম কৰিব খুজে তেনেহলে এইটো ভিডিও ভাল কৰি চাব আৰু হেকলৈকে চাব যদি ভিডিওটো ভাল পাই লাইক কৰি দিব আৰু যদি বেয়া পাই ডিসলাইক বাটনটো তো আছে আপোনালোকে তো জানেই সৰকাৰি চাকৰি পোৱা বহুত কষ্ট হৈছে 100% ৰ 2% সৰকাৰি চাকৰি পোৱা বহুত ডাউট আছে আৰু বৰ্তমানটো লকডাউনৰ সময় চলি আছে কোটো একো কৰিব নোৱাৰে বন্ধুসকল আপোনালোকেও অনলাইন ইনকাম কৰিব পাৰে মাথু 2 ঘণ্টা 3 ঘণ্টা দিনত আপোনালোকে সময় দি পিনে অনলাইন ইনকাম কৰিব পাৰে হয় আপোনালোকে অনলাইন ইনকাম কৰাত অকমান সময় লাগিব পাৰে কিন্তু আপোনালোকে যদি পাৰে আৰু চেষ্টা কৰে নিশ্চয় অনলাইন ইনকাম কৰিব পাৰিব হয় বন্ধুসকল মই বেলেগ একো কথা কোৱা নাই আপোনালোকক মই এটা ইউটিউব চেনেল খোলাৰহে উপদেশ দিছো হয় আপোনালোকে ইউটিউব চেনেল খুলি পিনে ভাল ইনকাম কৰিব পাৰে হয় আপোনালোকে অকমান টাইম লাগিব বন্ধুসকল সপোন দেখিব লাগিব তেতিয়াহে দিঠকত পৰিণত হ'ব যিমান আপোনালোকে সপোন দেখিব হিমানে আপোনালোকে নিজৰ সপোনক পুৰা কৰাৰ কাৰণে চেষ্টা কৰাত শক্তি পাব সো বন্ধুসকল মই ইউটিউব চেনেল কিয় খুলিব কৈছো ইউটিউব চেনেল বন্ধুসকল আপোনালোকে যিকোনো বয়সত আৰম্ভ কৰিব পাৰে যিকোনো বয়সতে ষ্টাৰ্ট কৰিব পাৰে প্ৰথমতে আপোনালোকে এটা কথা থিৰাং কৰি লব যে আপোনালোকে কোনটো সাইডত ভিডিও বনাব মানে বহুত কেইটা ক্যাটেগরি থাকে বন্ধুসকল সায়েন্স এন্ড টেকনলজি টেক ৰিলেটেড থাকে মই যেনেকুৱা ভিডিও বনাও আৰু লগতে গেমিং চেনেল থাকে গেম যদি খেলিব ভাল পায় তেনেহলে আপোনালোকে গেমিং চেনেল খুলিব পাৰে আৰু আপোনালোকে যদি কুকিংত ইন্টাৰেষ্ট আছে তেনেহলে কুকিং চেনেল খুলিব পাৰে আৰু আপোনালোকে যদি জতে ততে ঘুৰি পিনে ভাল পায় বা এক্সপ্লোৰ কৰে বাহিৰত ফুৰিবলৈ তেনেহলে আপোনালোকে ব্লগ চেনেল খুলিব পাৰে অকল হেইটোৱে নহয় বন্ধুসকল আপোনালোকে কোন ক্ষেত্ৰত মানে কোনটো সাইডত বেছি আপোনালোকে ষ্ট্ৰং হেইটো সাইডটো আপোনালোকে চুজ কৰিব তাৰ পিছত হেইটো সাইডৰ ভিত্তি কৰি আপোনালোকে এটা ইউটিউব চেনেল খুলিব পাৰে আৰু বেছি নহয় বন্ধুসকল অকল 2 ঘণ্টা আৰু 3 ঘণ্টা দিনৰ সময় দি পেলাই আপোনালোকে নিজৰ ইউটিউব চেনেলটো গ্ৰো কৰিব পাৰে লাহে লাহে হয় বন্ধুসকল প্ৰথমতে কষ্ট হ'ব ভিউজ আহা বহুত কষ্ট হয় সাবস্ক্ৰাইবাৰ গেইন কৰা কষ্ট হয় কিন্তু আপোনালোকৰ যদি কন্টেন্টটো ষ্ট্ৰং হয় আৰু আপোনালোকৰ যদি হেই পাৰদৰ্শিতা আছে অডিয়েন্সৰ লগত কানেক্ট কৰা তেনেহলে আপোনালোকে নিশ্চয় সাকসেস হ'ব আৰু ইউটিউব চেনেল খোলাটো আপোনালোকৰ কাৰণে বেষ্ট হ'ব ইয়াৰ কাৰণে বন্ধুসকল আপোনালোকক একো নালাগে জাস্ট এটা মোবাইল লাগিব আপোনালোকৰ মোবাইলৰ কেমেৰা অন কৰিব লাগিব আৰু লগতে এটা মাইক যিকোনো আপোনালোকৰ ইয়াৰফোন থাকেই এই ইয়াৰফোনৰ মাইক ইউজ কৰিলে হ'ল আৰু লগতে ষ্টেনৰ কাৰণে আপোনালোকে যিকোনো জুগাৰ কৰিলে হ'ল জতে ততে ৰাখি পিনে আপোনালোকৰ যেটো সুবিধা অনুযায়ী আপোনালোকে কেমেৰাটো ষ্টেণ্ড কৰি পিনে আপোনালোকে কেমেৰাৰ আগত আহক আৰু আপোনালোকৰ যেটো বক্তব্য হেতু ৰাখক আৰু ভিডিও শুট হোৱাৰ পিছত আপোনালোকে জাস্ট অকমান আধা ঘণ্টা মান বা 1 ঘণ্টা মান টাইম দি পেলাই আপোনালোকে জাস্ট ভিডিওটো অকমান এডিটিং কৰিলে হ'ল আপোনালোকৰ ভিডিও কমপ্লিট হৈ যাব তাৰ পিছত আপোনালোকে নিজৰ চেনেলত ভিডিওটো পাবলিশ কৰি দিলে হ'ল আৰু লাহে লাহে আপোনালোকৰ ভিউজও আহিব সাবস্ক্ৰাইবাৰো আহিব আপোনালোকৰ গ্ৰোথ হ'ব আৰু যেতিয়া আপোনালোকৰ যেটো ক্ৰাইটেৰিয়া 1000 সাবস্ক্ৰাইবাৰ আৰু 4000 ঘণ্টা পুৰা হোৱা হেতু হলে আপোনালোকৰ মনেটাইজেশন অন হ'ব আৰু মনেটাইজেশন অন হোৱাৰ পিছত আপোনালোকৰ চিন্তাই নাই আপোনালোকে তেতিয়াৰ পৰা ইনকাম কৰা আৰম্ভ কৰিব সো আপোনালোকে এটা ইউটিউব চেনেলে খুলি লওক আৰু আপোনালোকৰ যাত্ৰা আৰম্ভ কৰক আপোনালোকে চাইছেই সাকে বহুত আসামৰ ইউটিউবাৰছ এনেকুৱা টপ ইউটিউবাৰছ আছে বহুত কেইটা ইউটিউবাৰছ আছে মই নাম 2-3 জনৰ লৈ আছো ডিজিটেল সহায় চেনেল আছে ডিম্পু বৰুৱা আছে মনোজ ভাই আছে এনেকুৱা বহুত চেনেল আছে বন্ধুসকল যি সকলে এমাহতে 40000 50000 কিছুমানটো 1 লাখ টকা কৈ ইনকাম কৰি আছে সো আপোনালোকে লুপ কৰিব নালাগে কিন্তু ওপন দেখি পিনে সাকসেস কৰিবলৈ কষ্ট কৰিব পাৰে চেষ্টা কৰিব পাৰে আৰু আপোনালোকে নিজে নিজৰ ভৰিত থিয় হ'ব পাৰে আৰু নিজে স্বাৱলম্বী হ'ব পাৰে তো বন্ধুসকল আজিৰ ভিডিওটো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু কোনোবাই যদি মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশনৰ যেটো বেল আইকন হেইটো টিপি দিব এতিয়ালৈ আহো বন্ধুসকল জয় আই অসম